গুড মর্নিং এভরিয়ান। অসম পুলিশের এবি ইউবি যিবনবোৰ লড়া ছোৱালী এপ্লাই করেছিল তেওঁলোকৰ বাবে এটা নতুন সাবজেক্ট এড হয়েছে, সকলোৱে গম পাইছে আপোনালোকে, ভেরিফিকেশন। এতিয়া ভেরিফিকেশনের নামত বহু লড়া ছোৱালীৰে চিন্তা বহুতে বেলেগ বেলেগকে সুমাই দিছে, এনেকুৱা চিন্তা সুমাই দিছে, কিছুমানক ভয় সুমাই দিছে। আপোনালোকে যদি মোৰ কমেন্ট বক্সত যায়, যদি আপোনালোকে শুনা পাইছে যে যাৰ যাৰ ভেরিফিকেশন আহিছে তাৰ বোলে চাকৰি হৈছে, এনেকুৱা ধৰণৰ বহুতে ভয় সুমাই দিছে। এইবোৰ আপোনালোকক যোনে যোনে কৈ আছে একদম ভুয়া, আপোনালোকে নিউজ পাই আছে, একদমই চিন্তা নকৰিব, এইবোৰ একদম থাৰ্ড ক্লাছ নিউজ হয়। আপোনালোকে এইবোৰ কিয় কৰিছে, কোনে কৰিছে বা কি কাৰণত কৰি আছে সেইবোৰ কথা আমাক এতিয়ালৈকে জনোৱা নাই। কেৱল আপোনালোকে এটা কথা জানি লওক, সকলোবোৰৰে সকলো মানুহৰ অৰিজিনেল ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব চাকৰি পালে, আৰু মেৰিট লিষ্টৰ হয়তো কিবা প্ৰব্লেম হ'ব পাৰে। কিছুমান ল'ৰা ছোৱালীয়ে ভুৱা চাৰ্টিফিকেট আপলোড কৰিব পাৰে, বা কিছুমান আজিকালি যিহেতু পইচা লয় ইনষ্টিটিউটৰ পৰা চাৰ্টিফিকেট আনে, সেই সকলোবোৰৰ কাৰণে হয়তো এইবোৰ ভেরিফিকেশন চলিব পাৰে। বাকী কোনো ধৰণৰ চিন্তা আপোনালোকে কৰিব নালাগে। এইবোৰ যোনে যোনে কৈ আছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যিকোনো নিউজ যিকোনো কথা শুনাই মানুহৰ ল'ৰা ছোৱালীৰ মনবোৰ ভাঙি নাপালাব, ৰিজাল্ট সোনকালে আহিব, আপোনালোকে চিন্তা কৰিব নালাগে। মেৰিট লিষ্টত আপোনালোকে সোনকালে ৰিজাল্ট পাব। যি নহওক, মই ভিডিঅ'টো একদম শ্বৰ্টকৈ বনাই দিছোঁ, আৰু যদি কোনোবাই এছ এছ চি বা ৰেলৱেৰ বাবে এপ্লাই কৰিছে তেনেহ'লে ভিডিঅ'টো পিছফালে চাব পাৰে। যিবোৰ ল'ৰা ছোৱালীয়ে এছ এছ চি লগতে ৰেলৱেৰ বাবে প্ৰিপেৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে এলিভ বোৰ্ডে লৈ আহিছে প্ৰেক্টিছ বেটচ, য'ত 50% ৰেহাই পাব আপোনালোকে হোলীৰ বাবে, লগতে 2500তকৈ অধিক ইম্পৰ্টেণ্ট কুৱেশ্যন পাব, আৰু 60টাতকৈ বেছি লাইভ ক্লাছেছ পাব, 270টাতকৈ বেছি মক টেষ্ট, ছিলেকশ্যন টক, জি কে টেষ্ট, আৰু 21500তকৈ বেছি প্ৰেক্টিছ কুৱেশ্যন এণ্ড চলিউশ্যন পাব। এইখিনি পোৱাৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যনত লিংক পাব, গৈ আপোনালোকে জইন হ'ব পাৰে। আৰু যদি আপোনালোকে লিংকটোত যায় তেনেহ'লে নাম ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব, ইমেইলটো আৰু ফোন নাম্বাৰটো দি আৰু আপোনালোকৰ এটা পাছৱৰ্ড দি ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে ফ্ৰী মক টেষ্ট দিব পাৰে। এইখিনি কৰাৰ বাবে লিংক ডেছক্ৰিপশ্যনত পাব, আপোনালোকে গৈ এইখিনি কাম কৰি ল'ব পাৰে। ভিডিঅ'টো আপোনালোকে চালে যিখিনিয়ে কথাটো বুজি পালে, আৰু যদি আপোনালোকৰ ৰেলৱে বা এছ এছ চিৰ বাবে ইম্পৰ্টেণ্ট বুলি ভাবে তেনেহ'লে ডাউনলোড কৰি ল'ব পাৰে, লিংক ডেছক্ৰিপশ্যনত দি আছে। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।